হ্যালো ফ্রেন্ডস, মই দিলদার আৰু আপোনালোকে চাই আছে আগশাৰী এণ্টাৰটেইনমেণ্ট। আজিৰ এইটো ভিডিঅ'ত কথা পাতিম এজন মহাপুৰুষৰ বিষয়ে। মহাপুৰুষ নহয়, সেইজন এনেকুৱা এজন পুৰুষ, এনেকুৱা এজন ল'ৰা যিজনে কেৱল মানে নিজকে বহুত জ্ঞানী বুলি ভাবে। তেওঁ যিমানখিনি বুজি পায় সিমানখিনি চাগে কোনো মানুহে বুজি নাপায়। অসমৰ সকলোবোৰ মানুহে যিটো বুজি পায় তেওঁ বেলেগ এটা বুজি পায়। অসমৰ সকলোবোৰ মানুহ ভুল, তেওঁ যিটো বুজি পায় সেইটোৱে কেৱল সঁচা। সেইজন ল'ৰা জয় কুমাৰ দাস, যিজনৰ মতে জুবিনদাই অভিনয় কৰিব নাজানে। জুবিনদাৰ একো নাই, অসমীয়া চিনেমা মানুহবিলাকে কিয় নাচায়। অসমীয়া চিনেমাৰ জৰিয়তে মানুহক হেৰাচমেণ্ট কৰা হয়, কিন্তু তেওঁৰে উদ্দেশ্য হ'ল অসমীয়া চিনেমা উন্নতি কৰা। আজি সেইটো ল'ৰাৰ বিষয়ে এইটো ভিডিঅ'ত আলোচনা কৰিম। তো বেছি দেৰি নকৰি ভালকৈ আৰম্ভ কৰোঁ আজিৰে ভিডিঅ'। ল'ৰাজনৰ ইউটিউবত এটা একাউণ্ট আছে। ইউটিউব একাউণ্টটোত প্ৰতিটো ভিডিঅ'ৰ উদ্দেশ্য কেৱল জুবিন গাৰ্গ। জুবিনদা, জুবিনদাই আমুক কৰিলে, জুবিনদাই তামুক কৰিলে, জুবিনদাৰ অমুক নহয়, জুবিনদাৰ তামুক নহয়, আং বাং যি কথা, প্ৰতিটো ভিডিঅ'ৰ থাম্বনেইলত আপোনালোকে চাওক কেৱল জুবিনদাই। ল'ৰাটোৱে বহুত দিন আগতে এটা ৰোষ্ট কৰিছিল। ৰোষ্ট কৰি বহুতৰে গালি খালে, বহুতৰে গালি খালে, মানে প্ৰায় সকলো মানুহৰে গালি খালে। কাঞ্চনজংঘা যেতিয়াৰ পৰা ৰিলিজ পালে, ৰিলিজ পোৱাৰ আগৰ পৰাই তেওঁৰ এনেকুৱা ধৰণৰ কথাবিলাক আৰম্ভ হৈ গ'ল। তেওঁৰ মতে অসমীয়া চিনেমা নাচায়, জুবিন গাৰ্গক তেওঁ ভাল পায় কিন্তু জুবিন গাৰ্গৰ অভিনয় ভাল নাপায়, এনেকুৱা ধৰণৰ কথাবিলাক তেওঁ আৰম্ভ কৰি দিলে। আৰু যেতিয়া তেওঁ ফিল্ম চাব গ'ল, ফিল্ম চোৱাৰ পিছত মানে মাজৰ টাইমখিনিতে তেওঁ আকৌ ষ্টেটাছ দিলে, ফেচবুকত লিখি দিলে যে ভোৰ হৈ গৈছে, মানে কিবাকৈ ফিল্মখন শেষ হ'লেই হ'ল। আৰু তাৰপিছত আহি আকৌ আগৰ ধৰণে ফটো আমিবিলাক আৰম্ভ কৰি দিলে। মই নকওঁ যে তেওঁ সমালোচনা কৰিছে, সমালোচনা কৰাটো ভুল, মই এইটো কথা কেতিয়াও নকওঁ। সমালোচনা কৰাৰ অধিকাৰ, নিজৰ মত প্ৰকাশ কৰাৰ অধিকাৰ সকলোৰে আছে, কিন্তু এই অধিকাৰৰ পৰিমাণটো যদি ফটো আমি এইটো প্ৰকাশ কৰে, তেতিয়াহ'লে তেনেকুৱা ধৰণৰ ফটো আমি তেনেকুৱা মানুহবিলাকক জাষ্ট এটা কথাই ক'ব বিচাৰিম, নিকাল লাউড়ে পহলি ফুৰসত মে নিকাল। বৰ্তমানলৈকে অসমীয়া চিনেমাৰ সকলোবোৰ ৰেকৰ্ড ভংগ কৰিলে কাঞ্চনজংঘাই। কাঞ্চনজংঘাই 40 লাখ টকা একদিনত ইনকাম কৰিলে, আৰু এইটো ৰেকৰ্ড সকলোতকৈ ডাঙৰ ৰেকৰ্ড। ইমানখিনি টকাক আজিলৈকে কোনো এখন অসমীয়া ছবিয়ে ইনকাম কৰিব পৰা নাছিল। কিন্তু ল'ৰাজনৰ বিষয়ে, যিজন ল'ৰাৰ বিষয়ে আজি এইটো ভিডিঅ'ত মই কৈ আছোঁ, এই ল'ৰাজনৰ কথাটো, এই ল'ৰাজনৰ কাৰুকাৰ্য, এই ল'ৰাজনৰ যিবিলাক কমেণ্ট আছে, বা এই ল'ৰাজনৰ প্ৰতিটো ভিডিঅ'ত আপোনালোকে চাব, য'ত লাইক ডিছলাইকৰ ৰেচিঅ' যদি আপোনালোকে চায়, ডিছলাইকৰ পৰিমাণ ইমানেই বেছি যে তেওঁৰ লাইকৰ পৰিমাণ দেখাই নাযায়। মানে এনেকুৱা ভাৱ হয় যে দুই এজনে হয়তো ভুলতে তেওঁৰ ভিডিঅ'ত লাইক কৰিছে। ল'ৰাটোৰ মূৰত অলপমান হ'লেও সোমাব লাগে, ল'ৰাটো অলপমান হ'লেও ভাবিব লাগে যে সকলোবোৰ মানুহে যিহেতু এইবিলাকৰ বিৰোধিতা কৰিছে, সকলোবোৰ মানুহে যিটো ভাল পায়, সকলোবোৰ মানুহৰ মতে যিটো শুদ্ধ, তেওঁৰ মতে সেইটো যদি অশুদ্ধ, ভাই তোমাৰ মাথাত এবাৰ হ'লেও এইটো কথা নুসুমাইনে যে সকলোবোৰ মানুহে সঁচাকৈ ভুল নে মই নিজে ভুল। কিবা এটা কথা কোৱাৰ আগত যদি সকলোবোৰ মানুহে সেইটোৰ বিৰোধিতা কৰিছে, যদি সকলোবোৰ মানুহে সেই কথাটো অমান্তি হৈছে বা সেই কথাটো মানি ল'বলৈ টান পাইছে, তাহলে নিজে এবাৰ হ'লেও ভাবিব লাগে যে এই কথাটো নিশ্চয় মোৰ ক'ৰবাত ভুল হৈছে। কাৰণ সকলোবোৰ মানুহ ভুল হ'ব নোৱাৰে, মই অকলে ভুল হ'ব পাৰোঁ কিন্তু সকলোবোৰ মানুহ ভুল হ'ব নোৱাৰে। কাঞ্চনজংঘা সম্বন্ধে তেওঁৰ ষ্টেটাছ, অসমীয়া চিনেমা মানুহবিলাকে নাচায়, জুবিন গাৰ্গৰ কাৰণে কেৱল এই চিনেমাখন চাব যাব, কিন্তু অসমীয়া চিনেমা নাচায় তাৰ কাৰণ হ'ল হেৰাচমেণ্ট কৰা। মানুহে এই চিনেমাখন চাই আছে, সকলোৰে ৰিভিউ 99% মানুহবিলাকৰ ৰিভিউ ভাল, সকলোবোৰ মানুহে ভাল পাইছে, বাস্তৱ জীৱনৰ এটা ঘটনা দাঙি ধৰা হৈছে, কৰাপশ্যন এনেকুৱা ধৰণৰ কিছুমান কথা, জাতি ভেদ সকলোবোৰ কথা এনেকুৱা ধৰণে ফুটাই উঠোৱা হৈছে যে সকলোবোৰ মানুহে ভাল পাইছে। কিন্তু তোমাৰ নিচিনা কিছুমান যিবিলাকে কেৱল সকলো কথাতে বিতৰ্ক বিচাৰে, তোমাৰ মতে তো অসমীয়া ফিল্মখন বহুত উন্নত হ'ব লাগে, বহুত উন্নত হ'ব লাগে। তেওঁ অসমীয়া ফিল্ম এখনে ৰেকৰ্ড কৰিলে, প্ৰথম দিনাৰ ইনকামে ৰেকৰ্ড কৰিলে, তোমাৰ তাতো সহ্য হোৱা নাই, তোমাৰ ভাল লগা নাই, তেতিয়াহ'লে কেনেকৈ উন্নত কৰিব, কেনেকৈ কি কৰিলে উন্নত হ'ব? তোমাৰ মতে যেনেকুৱা তুমি যি ভাবিছা, ভাই তুমিতো কিবা এটা কৰি দেখুওৱা। চিনেমা উন্নত কৰাৰ কাৰণে জুবিনদাৰ বহুত কষ্ট কৰিলে, জুবিনদাৰ যিমানখিনি কষ্ট, জুবিনদাৰ যিমানখিনি ত্যাগ সকলোবোৰ কৰিলে, তুমি কি কৰিলা? তুমি কেৱল ফটো আমি কৰিলে, যিবোৰ ফটো আমি অসমৰ কোনো এজন মানুহে ভাল পোৱা নাই। তোমাৰ ভিডিঅ'ৰ ডিছলাইক, লাইক আৰু তোমাৰ কমেণ্টবোৰ চালে তুমি নিশ্চয় অনুভৱ কৰিব পাৰিবা যে তুমি কিমানখিনি ভাল কাম কৰিছা, তোমাৰ কথাবোৰ ৰাইজে ভাল পাইছে নে নাই। এবাৰ তুমি তোমাৰ কমেণ্ট, তোমাৰ লাইক ডিছলাইকৰ ৰেচিঅ'বিলাক এবাৰ নিজে চকু পৰাই চাবা। তোমাৰ ফেচবুকত যিমান পোষ্ট দিছে, সেই পোষ্টবোৰৰ তলত অপেনলি মানুহবিলাকে তোমাক কেনেকৈ কমেণ্ট দিছে তুমি এবাৰ চাবা। তোমাৰ মাথাত নিশ্চয় এই কথাটো সোমাব আৰু তুমি এবাৰ হ'লেও বুজি পাবা যে তুমি যে ফটো কৰি আছা সেই কথাটো তুমি নিজে বুজি নাপালেও মানুহবিলাকে তোমাক বহুত ভালকৈ বুজাই আছে। ভাল লাগে তেতিয়াহ'লে প্লিজ এটা লাইক কৰি নাপাহৰিব, আপোনাৰ কথাবোৰ কমেণ্টত জনাবলৈ নাপাহৰিব। এই ভিডিঅ'টো প্লিজ সকলোলৈ শ্বেয়াৰ কৰি দিয়ক। আৰু যদি আপুনি আমাৰ চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। টিল দেন, টাটা, বাই।